হাই বন্ধুসকল, নিশ্চয় সকলোৰে ভাল। নমস্কাৰ, আপোনালোকক প্ৰথমে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আৰু আজি মই আলোচনা কৰিম এডব ফটোশ্বপৰ বিষয়ে। এডব ফটোশ্বপত অসমীয়া কেনেকৈ লিখিব পাৰি। মই ইতিমধ্যে বহুতকেইটা ভিডিঅ' চাইছোঁ ইউটিউবত, চ' বহুতে কনফিডেঞ্চত কয় অসমীয়া লিখিব পাৰি বুলি, কিন্তু তেওঁলোকে প্ৰপাৰলি আপোনালোকক বুজাই দিয়া নাই যে কেনেকৈ লিখিব পাৰি। আৰু বহুত মোৰ বন্ধুৱে কৈছে যে সিহঁতে চাই কিনে কৈছে যে যদিও শিকাই মানে সিহঁতে বুজি নাপায় বা কেনেকৈ কৰিব লাগে সেইটো নাজানে। চ' মই আজি আপোনালোকৰ ওচৰত এডব ফটোশ্বপত কেনেকৈ অসমীয়া লিখিব পাৰি সম্পূৰ্ণ মই আপোনালোকক শিকাই দিম। আপুনি একেবাৰে ৰিলাক্স হৈ ভিডিঅ'টো চাওক আৰু মনোযোগেৰে চাওক, নিশ্চয় আপুনি বুজি পাব। আৰু মই আপোনালোকক একদম সহজ ভাষাত আৰু সহজ পদ্ধতিত মই আপোনালোকক অসমীয়া কেনেকৈ লিখিব পাৰি সেইটো শিকাম। চ' কেনেকৈ লিখে সেই বিষয়লৈ আমি আলোচনা কৰিম। তাৰ আগতে আপোনালোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আপোনালোকে মোৰ চেনেলটো বহুত কমকৈ ছাবস্ক্ৰাইব কৰি আছে, চ' প্লিজ মই অনুৰোধ কৰিছোঁ আপোনালোকে ছাবস্ক্ৰাইব কৰক। কাৰণ আপোনালোকে ছাবস্ক্ৰাইব কৰিলে মোৰ ভাল লাগে আৰু মই আৰু ইনস্পায়াৰ হৈ আপোনালোকৰ কাৰণে ভিডিঅ' বনাব পাৰোঁ। চ' আপোনালোকক মই এইটোৱে কৈছোঁ, যদি অসমীয়া লিখিব লাগে, চ' বেছিভাগ যিবিলাকে ডি টি পি কাম কৰে বা কম্পিউটাৰ কমিউনিকেশ্যনৰ কাম কৰে, সিহঁতে 2700-3000 ইমান পইচা দি ৰান্ধনি ফৰ্ম দি এটা ছফ্টৱেৰ কিনি আনে। চ' আমি যিহেতুকে ইমান দামত কিনিব নোৱাৰোঁ, চ' মই আপোনালোকক একদম সৰু টিপছত কেনেকৈ একো পইচা ফ্ৰী একেবাৰে কোনো বস্তু ইনভেষ্ট নকৰাকৈ কেনেকৈ চলাব পাৰি তাৰ বিষয়ে মই আপোনালোকে শিকাম। চ' এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিবৰ কাৰণে আপোনালোকৰ ভাগৰ কাৰণে চ' প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত অকল বেল আইকনত চাই ক্লিক কৰি দিব মোৰ নতুন ভিডিঅ'বোৰ নটিফিকেশ্যন পাই থাকিবৰ কাৰণে। চ' আহকচোন আমি চাওঁ কেনেকৈ এডব ফটোশ্বপত অসমীয়া লিখিব পাৰি। চ' বেছি দেৰি নকৰোঁ, ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। লেটছ গেট ষ্টাৰ্টেড। চ' প্ৰথমে আপোনালোকক মই এটা কথা অৱগত কৰাই দিওঁ যে এইটো যিটো আপোনালোকে দেখা পাইছে ৰামধেনু প্লাছ, এই ৰামধেনু প্লাছটোৰ ভিডিঅ' মই অলৰেডি আগতে বনাই থৈ দিছোঁ কেনেকৈ ইনষ্টল দিব লাগে। এইটো নহ'লে কিন্তু আপুনি অসমীয়া লিখিব নোৱাৰে এডব ফটোশ্বপত। চ' এইটো কেনেকৈ ইনষ্টল দিব লাগে, কেনেকৈ চলাব লাগে, তাৰ কীবৰ্ডৰ ফাংচন কেনেকুৱা, চ' গোটেইখিনি ইয়াৰ বিষয়ে লৈ মই আগতে ভিডিঅ' বনাই থৈছোঁ। চ' সেই ভিডিঅ'বোৰ যদি আপোনালোকে চাব তেতিয়াহ'লে ওপৰত আই বটনটোত ক্লিক কৰি দিয়ক। ক্লিক কৰাৰ পিছত গোটেইকেইটা ভিডিঅ' আপোনালোকে চাব পাব। চ' প্ৰথমে আমি এই যিটো ৰামধেনু প্লাছ যিটো আমি অন কৰি দিম। চ' অন কৰি আমি এইটো মিনিমাইজ কৰি দিম, কাটি নিদিওঁ। চ' ইয়াৰ জেগাত থৈ দিলোঁ। চ' নেক্সট আমি এডব ফটোশ্বপটো আমি অন কৰিম। চ' দেখিছে যিটো এডব ফটোশ্বপ এইটো অ'পেন হৈ গ'ল। চ' আপোনালোকে ইউ বুলি দেখিছে, এইটো আচলতে মই আগৰ ভিডিঅ'ত কোৱা আছে যে এইটো আচলতে যদি আমি এই ৰামধেনু প্লাছটো ইনষ্টল কৰোঁ তেতিয়াহ'লে এইটো আহি যায় ইয়াতে কি। চ' ইয়াতে আমি লেংগুৱেজটো ছিলেক্ট কৰিব পাৰোঁ, এছামিজ স্মাৰ্টফোন এইটো। চ' আমি এইটো ইউজ হৈ আছে, মই যিহেতুকে এইটো অন কৰিছোঁ এইটো এছামিজ হৈ আছে অলৰেডি। চ' মই আপোনালোক দেখাই দিব খোজোঁ যিটো কীবৰ্ড আছে, কীবৰ্ডটো মই আপোনালোকক দেখাই দিব খোজোঁ এছামিজ হৈ আছে নে নাই। চ' মই এতিয়া মিনিমাইজ কৰিছোঁ হেল্ল' ফটোশ্বপটো। চ' দেখিছে যিটো কীবৰ্ড এইটো এছামিজ হৈ আছে। চ' দেখিছোঁ কালি দিলোঁ। চ' আমি এটা ফটোশ্বপত আহিলোঁ, অহাৰ পিছত মই এটা নিউ কৰি কিনে এটা প্ৰজেক্ট ক্ৰিয়েট কৰি ল'ম। ধৰক মই এইটো এটা প্ৰজেক্ট ক্ৰিয়েট কৰিলোঁ বা পেজ এটা ক্ৰিয়েট কৰিলোঁ। কৰাৰ পিছত মই ইয়াতে পেইণ্টিং বাকেট টুল বুলি আছে, তাতে মই ক্লিক কৰিম। ক্লিক কৰাৰ পিছত এইটো গ্ৰীণ আছে, মই গ্ৰীণ ইয়াতে মাজত ক্লিক কৰাৰ পিছত এইটো পেজটো গ্ৰীণ হৈ গ'ল। গ্ৰীণ হৈ যোৱাৰ পিছত এই টেক্সট যিটো আছে টেক্সট অপশ্যনটো তাতে মই ক্লিক কৰিম। ক্লিক কৰাৰ পিছত মই এতিয়া অসমীয়া লিখিম। ধৰক মই অসমীয়া লিখিছোঁ মাজুলী, অসমীয়া লিখিম। চ' তাৰ আগতে একে কালাৰ হ'লে বেয়া হ'ব, চ' আমাৰ ফোনটো দেখা নাযাব আখৰটো শুনি গৈছোঁ। মই কালাৰটো চেঞ্জ কৰি লৈছোঁ, চ' ৰেড কৰি লৈছোঁ। চ' মই এতিয়া লিখিম, ধৰক মাজুলী লিখিছোঁ। চ' দেখিলে যিটো মাজুলী শব্দ এইটো আহি গ'ল। চ' আপুনি এতিয়া মুভ যিটো টুল আছে মুভ টুলত ক্লিক কৰি আপুনি আপোনাৰ মাজুলী শব্দটো ডাঙৰ কৰি ল'ব পাৰে। চ' আপোনাৰ প্ৰয়োজন অনুসৰি অসমীয়া লিখিব লাগিলে এনেকৈ আপুনি অসমীয়া লিখিব পাৰে, একদম ইজি, একদম ইজি, কোনো পাজল নাই। জাষ্ট আপুনি ৰামধেনু প্লাছটো ইনষ্টল দিব লাগিব। আৰু এইটো ইনষ্টল দি কেনেকৈ ল'ব লাগে, কেনেকৈ চলাব লাগে, ক'ত কি, মই এইটো আপোনালোকক অলৰেডি আগত কৈছোঁ যে ভিডিঅ' এটা বনোৱা আছে। সেই ভিডিঅ'টো আপোনালোকে মোৰ ভিডিঅ'ৰ যি ওপৰত আই বটন আছে আই বটন ক্লিক কৰি আপোনালোকে চাব পাৰিব। চ' নিশ্চয় চাব। চ' চাই আপুনি এনেকুৱা ধৰণৰ নজনা কথা এটা ধুনীয়াকৈ জানিব পাৰিব আৰু লগতে নিজকে আপগ্ৰেড কৰিব পাৰিব। চ' আজিৰ যুগত অসমীয়া ভাষা
এটা ফটোশ্বপত বহুত প্ৰয়োজনীয় হৈ যায়, যিহেতু কিছুমান বেনাৰ বনোৱা মানুহ বা নীতি কামত ইউজ হয়। চ' মই আপোনালোকক ইজিলি 2700 টকা নভৰাকৈ মই আপোনালোকক বিনা ফ্ৰীতে মই লিখিব পৰা চিষ্টেম কৰি দিওঁ। চ' আশা কৰিছোঁ ভিডিঅ'টো ভাল লাগিছে, আৰু যদি ভাল লাগিছে তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰিব, আৰু কাষতে যদি বেল আইকন আছে ক্লিক কৰি দিব, আৰু লগতে লাইক এটা কৰি দিব, মোৰ মনোবল বাঢ়িব। চ' আজিলৈ এৰিলোঁ, ভিডিঅ'টি চোৱাৰ বাবে অশেষ ধন্যবাদ।